আজি বহু দিনৰ মূৰত কলমটো তুলি ললোঁ তোমালৈ বুলি। কেনে আছা তুমি? মই এৰি অহা দিনা যেনেকৈ উচুপিছিলা, আজিও কান্দি আছা নেকি? আকৌ জানা, মনটোৱে কেতিয়াবা হাহাকাৰ কৰি উঠে, দৌৰি গৈ তোমাৰ ছাঁত জিৰাব মন যায়। তোমাৰ লগত পাৰ কৰা জীৱনৰ পাঁচটা বসন্ত এইবাৰ বৰকৈ আমনি কৰিলে মোক। বৰদৈ চিলাজনী হুঁহুৱাই পাৰ হৈ যাওঁতে যদি মোকো লৈ গ'লহেঁতেন তোমাৰ কাষলৈ। গধূলি হঠাৎ অহা ঢেৰেকনি বৰষুণ জাকত কিমান জেতি দিছিলো। নেচকাফে কফি কাপটো লৈ মেগীৰ অৰ্ডাৰটো আহি পাই মানে মানুহ পৰচাই থাকিছিল। পিডিয়াট্ৰিক্সৰ সন্মুখত এইবাৰ এজাৰ জোপা ফুলিছেনে? নাইট ডিউটিৰ অন্তত চাহ খাবলৈ গৈ এজাৰ ফুল বটলা সময়ব আৰু হয়তো কেতিয়াও নাহিব। আৰু কোৱাচোন, এতিয়া চাগৈ লকডাউন বুলি ৰোগীবোৰ কমি আছে। অপিডিৰ চকী মেজবোৰে চাগৈ দুদিনমান জিৰণি লৈছে। দিনৰ ভাগত মানুহেৰে গিজগিজাই থকা কৰিডৰবোৰতো ব্যস্ততা নাই। তোমাৰ শান্ত ৰূপটো এবাৰ চোৱাৰ বৰ হেঁপাহ আছে। চিনাকি বাট চিনাকি মুখবোৰ বিচাৰি থাকো আজিকালি। সমুখত বহল ৰাস্তাটো, হাতত বজাৰৰ মস্ত মোনাটো লৈ খোজকাঢ়ি হোষ্টেল পাওঁ মানে কিমানক মাতিবা সেই নহয়। আফৰিণ আফৰিণ এতিয়াও বাজেনে গধূলি? সন্ধিয়া ছয় বজাৰ ব্যস্ত সময়খিনিত জীপাল কৰি তোলা সুৰবোৰ, আহ কিয় সময়বোৰ শেষ হৈ গ'ল বাৰু। মন যায় আকৌ এবাৰ লেকচাৰ হলত ক্লাছ কৰিবলৈ, প্ৰেক্টিকেল ক্লাছত বহি নানান কথা আড্ডা দিবলৈ, এশ এবুৰি ৰসাল কথাৰে হোষ্টেলৰ ৰুমটো জীপাল কৰিবলৈ, নতুনকৈ এবাৰ ইণ্টাৰ্ণ হ'বলৈ, সুখতো কন্দা দুখত হঁহা ক্ষণবোৰৰ আমেজ ল'বলৈ। সময় পালে পাক যাম দেই তোমাৰ ওচৰলৈ, মৰমৰ ছাঁত জিৰামগৈ দুদিনমান। স্মৃতিৰ সঁফুৰা খুলি তোমাৰ সৈতে কটোৱা ৰঙীন দিনবোৰ ৰোমান্থন কৰিম। আজিলৈ সামৰিছো মোৰ চিঠিখন, সযতনে ৰাখিবা। অসম চিকিৎসা মহাবিদ্যালয়, তোমাক শতকোটি প্ৰণাম।